সকলোকে স্বাগতম জানাইছো। আজি মানে মোৰ জন্মস্থানত আহিছো, মানে বালিপুটাত। ইয়াতে মোৰ ভাইটি এখন হাতচাৰি এখন খুলিছে, যত নেকি মাছৰ পোনা উৎপাদন কৰে। তাকে দেখুৱাম আৰু, ফিছ ফাৰ্ম। আৰু ইয়াৰ ভাইটি আছে ঋতুৰাজ ভাগৱতী, বহুত পেপাৰত উঠিছে নামটো। আৰু মই ভিডিঅ' বনোৱা নাছিলোঁ, ই বহুত ৰিকুৱেষ্ট কৰি আছিলে। আৰু সেই আৰু গৈ আছোঁ এতিয়া। ভাইটিক আৰু দুটামান কথা সুধোঁ। ভাইটি, ফিছাৰী কেইটা আছে? মইতো জানো বাৰু, আপোনালোকৰ জনাৰ কাৰণে কওঁ আৰু। দহটা আছে। দহটা? কিমান কিমান ডাঙৰ? দুই বিঘা, এক বিঘা। এই এই ডাঙৰটো কিমান বিঘা? এইটোত আছে দুই বিঘা ভাই। এইটো দুই বিঘা নেকি? দুই বিঘা। আৰু পিছফাললৈকে আছে নে? একদম পিছফালে লাষ্টলৈ আছে বাৰু। এইবাৰ কেইটামান খুন্দা গৈছে নতুনকৈ। আৰু ঠিকে আছে। ইয়াতে ইভিনিং টাইমত বা এনেকুৱা সন্ধিয়া টাইমত মাছটো মতা আৰু মাইকী এটা হিচাপ আছে। মতা মাইকী বাচিব লাগে, পুখুৰীটো বাচি আনিব লাগে, আনি পেলাই ইয়াতে ইনজেকশ্যন কৰা যায় বাহিৰত। ইনজেকশ্যন কৰাৰ পিছতহে ইয়াতে কণী পৰাৰ কাৰণে দিয়া যায়। ইয়াতে কণী পৰা মোটামুটি তোৰ 12 ঘণ্টা লাগে। 12 ঘণ্টাৰ পিছত কণীটো পাৰে। কণীটো পৰাৰ পিছত তাতে আকৌ দিব লাগে। পৰি আছে ইয়াতে কিহৰ কাৰণে পানীটো পৰি থাকে নো? এইটো পানীটো এইটো মাছৰ পোনাটো কেনেকৈ গম পায় ইয়াতে যে আছে যে? মাছৰ পোনাটো এই দেখা পোৱা হয়তো এইবিলাকে মাছৰ পোনা না? এইবিলাক মাছ। এইবিলাক কেই কিমান দিনৰ মাছৰ পোনা? এইটো হ'ল 3 দিনৰ পোনা। এইটো 3 দিনৰ? 3 দিনৰ। 8 ঘণ্টা ঘূৰাব লাগে। 8 ঘণ্টা যিটো পানী যেতিয়া ৰাণী হৈ আছে না, এইটো এইটো কৃত্ৰিম নদী আৰু ক'ব গ'লে। এইটো কৃত্ৰিম নদী, ইয়াতে কণীটো ঘূৰোৱা যাব। ঘূৰোৱাৰ পিছতহে তাৰমানে 8 ঘণ্টাৰ 12 ঘণ্টাৰ ভিতৰত কণীটো ফাটব। কণী ফাটিলে আৰু পোৱালিটো ওলাব। তাৰপিছত 3 দিন পিছতে ইয়াতে ফাৰ্ষ্ট টাইম মাছবিলাক ইয়াতে দিয়া যায়। ইয়াৰ পৰা কণীটো ওলোৱা যায়, এই তলৰ এই ইয়াৰ পৰা তলে তলে গৈ কিনে ইয়াতে পৰে, এইটো পুখুৰীত পৰে। এইটোত কালেক্ট কৰিলি, কালেক্ট কৰাৰ পিছত ইয়াতে আনি দিয়া যায়। ইয়াতে 8 ঘণ্টা পানীটো এনেকে ঘূৰোৱা যায়। 8 ৰ পৰা 12 ঘণ্টা ইয়াতে পানী ফৰ্চতে ঘূৰি পানীটো পাইপ আছে তলৰে, এনেকে ঘূৰি থাকে পানীটো। এনি টাইম ৰানিঙে হৈয়ে থাকে। তাৰপিছতো কণীটো ফটাৰ পিছতো পানীটো ৰানিং হৈ থাকে। কিন্তু বস্তুটো কি, কণীটো ফটাৰ টাইমটোহে এইটো 8 ৰ পৰা 12 ঘণ্টা। তাৰপিছত পোৱালি জন্মি যায় ইয়াতে 8 ৰ পৰা 12 ঘণ্টা। কিবা খাৱা লোৱাৰ ব্যৱস্থা ইহঁতক দিয়া যায়? ইহঁতক বৰ্তমান নালাগে, তাৰমানে কি 3 দিনলৈ ইহঁতৰ কোনো প্ৰয়োজন নাই। ইহঁতে অলৰেডি কণীৰ হেৰিটোৰ ভিতৰত হেৰিটো থাকে, এইটো প্ৰটিনটো থাকে, সেই প্ৰটিনটো অলৰেডি ইহঁতৰ হেৰি থাকে। আৰু এই সিটোত কি কৰা যায়? দুটা ছেম। এতিয়া মাছ উঠাই আছে, মাছ আহিছে নাই? আহিছে। চাওঁ দেচোন ইফালে লৈ অলপ পোনাটো না। এইটো কিমান দিনৰ পোনা? 3 দিনৰ। এইটো কিমান ডেলিভাৰী কিমান দিনত হয়নো? 3 দিনৰ পিছৰ পৰা হয়। অঁ, 3 দিনৰ পিছৰ পৰাই ডেলিভাৰী। ইয়াতে কিমান পাৰ লিটাৰ নে কি হিচাপত বিক্ৰী কৰা হয়? হিচাপতো বিক্ৰী কৰা হয়, লিটাৰ হিচাপতো। অঁ, লাখ লিটাৰ কেনেকুৱা? লাখ এইটো যিটো বাতি আছে, এইটোৰ 1 বাতিত মানে 1 লাখ বুলি ধৰে। এইটো বাতিতে 1 লাখ? 1 লাখ নাই আৰু, এইটো মানে এটা অনুমানিক আৰু। অনুমানিক 1 লাখ বুলি ধৰা যায়। আৰু মাছ আৰু 1 লাখত কিমানকৈ বিক্ৰী কৰা? 1 লাখত 500 টকা। 1 লাখত 500 টকা। ইয়াতে এই দুটাত কিমান, এবাৰত কিমান লাভ হয়? এই দুটাত 60-70 লাখ পৰা যায়। কিন্তু 60-70 লাখ একেলগে প্ৰায়। এতিয়ালৈকে কিমান মান লাখ বিক্ৰী কৰিলি? এতিয়ালৈ এইটো ছিজনত আৰু, এইটোৱেতো ফাৰ্ষ্ট ছিজন। এইটো ফাৰ্ষ্ট ছিজন, এইটো এতিয়ালৈ 3 কোটিমান বিক্ৰী কৰা হ'ল। 3 কোটি? আৰু নিজৰ তাত 3 কোটিমান ৰখা হৈছে। আৰু এটা কথা কৈ দিওঁ ইয়াৰ লগতে, 10 তাৰিখে এই কি দিৱস, এইটো মীন দিৱস ন? মীন দিৱসত ভাইটিক আমন্ত্ৰণ জনাইছে মংগলদৈ মীন বিভাগে। মিনিষ্টাৰ আহিব আৰু লগতে মোকো ক'লে আৰু, চেণ্টাৰ পৰা ইউনিয়ন মিনিষ্টাৰ থাকিব, ফিচাৰী মিনিষ্টাৰ, ফিচাৰী মিনিষ্টাৰ থাকিব, মানে ভাৰ্চুৱেল হেৰি হ'ব এইটো, অনলাইন। বাৰু সময় পালে যাম আৰু, চাওঁ কেনেকুৱা হয়। ঠিক আছে, আহিলে ভাল লাগিব। এইবিলাক যে দি পঠোৱা ইমান দূৰলৈকে, ইমান সৰু সৰু মাছ কেনেকৈনো যায়? এইটো পলিথিন আছে, আমাৰ অক্সিজেন পেকিং কৰা যায়। অক্সিজেন পেকিঙত হেৰি হয়, অক্সিজেন এনেই চাব পৰা ব্যৱস্থা আছেনে? চাব পাৰোঁ, কিন্তু এতিয়া মাছৰ পোনাটো হেৰি কৰা, তথাপি দেখাই দেই দেখাই দেই কেনেকুৱা হয়। এইটো অক্সিজেন চিলিণ্ডাৰ না? এইটো অক্সিজেন চিলিণ্ডাৰ, আৰু এইটো মানে এইটো পলিথিন, এইটো কেনে দিয়া যায়। এইটো ফোনটো, ফোনটো ওলোৱাৰ পদ্ধতি আছে, মই এবাৰ দেখাওঁ কেনেকৈ স্পন ওলায়, এইটোও দেখাব। ইয়াৰ পৰা নহ'লে পানীয়ে পানী যাব এইটো।
এইটো পানীটো মাছটো নাহে এইটো কৰ পৰা আহি আছে পানীটো নিলে কেনেকে অক্সিজেন ভৰাই তাকে দেখাই আছে ইয়াতে মাছৰ পোনা দিয়া গেল তাৰপিছত গেছৰ পাইপ এইটো পুরো ফুলি গেল ফুলি গেল এটা গ্যাস হল না এটা পকোয়া যায় এটা কিমান টাইম লৈকে মাছটো থাকবো এটো 12 ঘন্টা লৈকে থাকে 12 ঘন্টা লৈকে এটো ইয়াতে দিলো ইয়াতে এটা গাঁঠি মারা যাবে গাঁঠি মারা যাবে 12 ঘন্টা একদম লক্ষিমপুর শিবসাগর গুছি যাব যাব এটা ফলো এটো খালৰ পৰা পাইপটো আহিছে না এটো মেশিন দিয়ে এটো তার রান পানি তো রানিং কৰি থাকিব লাগে তো যদি পানি রানিং কৰাৰ কাৰণে ইয়াতে ইয়াৰ ওপৰ যেটো হেৰি আছে ওপৰত এটো রিজার্ভার রিজার্ভার এটো পানি তো যায় এটা আপোনাৰ কটা থাকে কটা যায় সেটো পুখুৰীত যায় আৰু ইয়াৰ পৰা তাৰ পৰা এটো পুখুৰীত যায় আৰু পুখুৰীত মাছ এনে চাব পৰা ব্যৱস্থা আছে নে এতিয়া বল তেনেহলে চাওঁ পুখুৰীত মাছ চাবৰ কাৰণে যায় আছো দানাৰ বুলি হিচাপ আছে দানাৰ কেনেকুৱা কেনেকুৱা হিচাপ এটো কৈ দে দানা মানে এইবিলাক যে সৰু সৰু পোৱালিবিলাক যে নিয়া যায় যিটো এক লাখ পোনা যে লোৱা যায় সেইটো কাৰণে স্পন ফিট কৰিব লাগে স্পন ফিট যিটো স্পনে মানে সৰু সৰুটো গতিকে সিহঁতে ডাঙৰ দানাটো খাব নোৱাৰে গতিকে সেইটো একদম মিহি গুড়া সেই গুড়াটো খুৱাব পাৰি সেইটো যদি গুড়া বা ভাত কিবা এনেকুৱা টাইপৰ দিয়াটো মানা আছে গুড়া দিব পাৰি কিন্তু তথাপি মানে হেৰি প্ৰথম 5-6 দিন এসপ্তাহৰ কাৰণে গুড়াটো হেৰি নহয় স্পন ফিট বা খলি হয় খলিটো ভিজাই পেলাই দিয়া যায় পানীটোহে অকল এনেকুৱা এই সিটো ফিচাৰী এটা সেইটো এটা এইফালে এটা এই আগত আৰু দুটা আছে ইফালে এটা ইফালে এটা ইয়াতেও মাছ আছে ডাঙৰ মাছ আধাৰ খাই আছে এই আছে দেখাব তাৰমানে এইটো এইটো কিমান এমএম এইটো ভাই এইটো 4 mm এইটো কি মাছৰ কাৰণে এইটো 4 mm টো ডাঙৰ সন্ধা তন্দা খাবৰ কাৰণে তো সুবিধা ৰোমিগা খাব পাৰি ভাই তোমাৰ তাত এতিয়া কিমান মান ডাঙৰ মাছটো আছে এতিয়া ৰোমিগা ভকুৱাৰ ক্ষেত্ৰত ভকুৱা 6 কেজি মানৰ লৈকে আছে ৰৌ 3 কেজি 3.5 কেজি লৈকে আছে ৰোমিগা আৰু এই এই খাদ্যটো কাৰ কাৰণে এই খাদ্যটো একদম সৰু পোনাৰ কাৰণে তো 1 mm বুলি কয় মানে এই যিটো স্পন ফিটৰ পিছত এইটো খাব পাৰি এই বিষয়ে দানা হয় ঠিক আছে দেচোন বাৰু এবাৰ চাওঁ কেনেকুৱা মাছ আহে এইটো দিতে মাছ খাই আছে বুলি দেখে এইটোতো লৰি আছে অলপ খাই আছে মাছ আহি যাবনে অহা নাই দেখোন আহি গৈছে মাছ গম পাই যায় লগে লগে এই 2 বিঘাৰ পুখুৰীটোত কিমান মান মাছ ধৰে বাৰু 2 বিঘাৰ হিচাপতে 2000-2400 ভিতৰত মাছ দিয়া লাগে 2000-2400 এইটো পার পিস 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 হিসাব দানা দিয়া কথা আছে না মাছ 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 2400 মাছ দিয়া পাৰে 2000 বুলি কওঁ তাহলে বেছি ভাল হয় পুখুৰীটোত বুলে দিয়া নাই দানা কোনটো দিয়া নাই চাও চোলাৰখনে কাম কৰা নাই নেকি এইখনে এইখনে এইখনত কি কাম হয় এইখনত পানীটো হেৰি কৰোঁ পানী কমে নহয় পানীটো দিয়া যায় মোৰ ঘৰৰে হয় কিন্তু মই ইমান বিশেষ নাজানো সেইকাৰণে ভাবিলোঁ আজি ভিডিঅ' এটাকে বনাই পেলাওঁ আপোনালোকেও চাওক মোৰ ঘৰত কেনেকুৱা কাৰবাৰ চলি থাকে মোৰ ঘাই ঘৰ হয় এইখন আৰু ভাইটিৰ পৰা শিকিলোঁ কিবা কিবি ইয়াক দেখা পাই কিনে ময়ো দুটা পুখুৰী খুন্দিছোঁ সৰু সৰু দিয়কচোন ইয়াৰ নিচিনা নহয় ইয়াৰতো বিশাল বিশাল এৰিয়াৰ এইটো চন্দৰ পোৱালি দেচোন দানা ডাঙৰ দিলেও খাব পাৰিব নে ইহঁতে এয়া মোৰ ডাঙৰ দাদা এইটো ভতিজা এইটো আমাৰ মাইনো আৰু পিলিৰ নিচিনাই পিলিৰ সখী পিলিৰ সখীয়াক
আর ইয়াতে পুরা দানা লৈ আহি আছে সাপর আর গুদা সব পোনা এবিলা বিক্রির কারণে নাকি ভাই বিক্রির কারণে কিমান কে এবিলা পার পিস এইলাগ পার পিস ইতা বর্তমান 4 টাকা বিক্রি করি আছে মানু আইলে গম পাই যায় নাকি যদি ভালকে আধার চাধার দি আৰু এতিয়া মানে প্রাইভেট জব করে আসলে ভাইয়ে ভাই কিহত করে আসিল প্রাইভেট মেডিকেল রিপ্রেজেন্টেটিভ করে আসল তারপর পুরা বাদ দিলি আর সব হ্যাঁ পুরা বাদ দিলি এটা তো ডেলি কিমান মান মাছ বিক্রি হয় কিমান হাজার টাকা মানর হয় টার্ন ওভার তো এই বহাগর এই আমার এপ্রিলের যে হেৰি আছিল এতিয়া লৈ অকন হেৰি ফুল সিজন তো কব গেলে এইকেইদিনে বিজনেস খান এইকেইদিনে পোয়ালির বিজনেস তো ডাঙর তো পিছত বড় ডাঙর এই মোটামুটি বিক্রি করা গেল 15-16 কুইন্টাল পোয়ালি বড়িয়া বড়িয়া এই মটর তো আর কিবা একটা বস্তায় দি ঢাকন দি দিবি এইটাও ঢাকন দি দিবি বরষুণ দি আছে আর এটা মই যাও আর্চারির বিষয়ে জানালো ভাইটিয়ে বোলে কেটামান ভিডিও দিব এড করে দিম মানে মাছের কণী কেনকা হয় সেটাও ময়ও দেখা নাই কেনকে ইয়াতে রাখে মই কেইটামান মাছ নিছিলো তেতিয়া ভিডিও বনাইছিলো চাও বাৰু সেইটো ইমান ভাল হোৱা নাছিলে সেইকাৰণে আজি নতুনকৈ বনাই দিলোঁ এই আৰু মাছ লাগিলে আহি যাব এবাৰ কৈ দিয়ে মানুহক ইয়াতে আহিব যিকোনো পোৱালি বা ডাঙৰ মাছৰ কাৰণেও যোগাযোগ কৰিব পাৰে বাকী হেৰি তোৰ নাম্বাৰটো কৈ দিয়ে এবাৰ নাম্বাৰ মোৰ নাম্বাৰ 8638125391 ৰিতুছ ফিছ ফাৰ্ম বুলি ক'লে গম পায় লখিমপুৰ বালিবুটা লখিমপুৰ গুগলতো আছে বাৰু গুগলতো আছে নে গুগলত হেৰিত কি বুলি এইটো লোকেশ্যন মাৰিলে ৰিজুচ ফিছ ফাৰ্ম বুলি মাৰিলে তেতিয়া পোৱা যাব বঢ়িয়া আৰু 10 তাৰিখে তেতিয়াহ'লে তই ফোন কৰিবি ঠিক আছে আৰু এতিয়া মই যাওঁ অ'কে বাই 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 আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ নিশ্চয় কৰিব ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইবো কৰিব বঢ়িয়া বঢ়িয়া আৰু ফিচাৰী এইবিলাকো হয় এইবিলাকো সাগৰ ফালে আছে ভাইটিৰ ফিচাৰী এইবিলাক ভাইটিয়ে যি ভিডিঅ' পঠাম বুলি কৈছিলে এইটো চাওক মাছ দৌৰি আছে 3 দিনৰ পোৱালি এইবিলাক আৰু এই ধৰণে সিহঁতে ইনজেকশ্যন কৰে আৰু মাছবিলাকক আৰু এইখন ফটোত দেখা গৈছে বোৱাৰীও আছে ইয়াতে বোৱাৰীয়ে ইনজেকশ্যন দি আছে দেখাইছে আৰু এইবিলাক হ'ল স্পনবিলাক যিবিলাক 1 লাখ হিচাপত বিক্ৰী কৰে ধন্যবাদ।